ओम शांति। आपुनी सौभाग्यशाली, आपुनी भाग्यवान अनुभव करेने बारो। जदि आजि आपनालोक खुधा जाय जे आपनालोक सौभाग्यशाली, आपनालोक भाग्यशाली होयने, तेतिया मैक्सिमम जनर उत्तर आहिबो नहय, नहय जानो, किन्तु निराकार परमपिता परमात्माय कय আপুনি ভাগ্যশালী, আপুনি সৌভাগ্যশালী, আপোনাৰ জীৱন বহুত সুন্দৰ আৰু সকলো প্ৰাপ্তিৰে ভৰপূৰ। কেনেকৈ হ'ব বাৰু প্ৰাপ্তি অপ্ৰাপ্তি? এইবোৰ আমাৰ বাবে এটা অংক নহয় জানো? আমি যেতিয়া এটা প্ৰাপ্তি বা অপ্ৰাপ্তিক এটা নাম্বাৰলৈ ৰূপান্তৰ কৰিম, তেতিয়া কিন্তু আমি সৌভাগ্যশালী অনুভৱ নকৰিম, নহয় জানো? কি হয় আচলতে, যেতিয়াই যেতিয়াই আমাৰ জীৱনত প্ৰাপ্তি অপ্ৰাপ্তিৰ কথা আহে, তেতিয়া আমি চিধাই ক'লৈ যাওঁ? বেংক বেলেঞ্চ, ল'ৰা ছোৱালীৰ ৰেংক, পজিশ্যন, স্কুলত মাৰ্কছ, নিজৰ পজিশ্যন, নিজৰ চাকৰি, নিজৰ চেলাৰী, নিজৰ ঘৰ সম্পত্তি, গাড়ী, মাটি, ঘৰ ইত্যাদি। কিন্তু নিৰাকাৰ পৰমাত্মাই কয় এইবোৰতো এইটো শৰীৰেহে অৰ্জন কৰিছে, এইটো শৰীৰেহে অৰ্জন কৰিছে, নহয় জানো? ঠিক আছে, আমি শৰীৰৰে ধনী সেইটো ক'ব পাৰোঁ। অগাধ সা সম্পত্তি আছে, গাড়ী মাটি ঘৰ সম্পত্তি সকলো আমাৰ আছে, কিন্তু আমি কি এই শৰীৰৰে ধনী? আৰু এইটো আমি এইটোও জানো, এই শৰীৰৰে ধনী আমি কিমান দিন হৈ থাকিব পাৰোঁ? যেতিয়ালৈকে এই শৰীৰত তাৰ মালিক থাকিব, তাৰমানে এই শৰীৰত যেতিয়ালৈকে আত্মা থাকিব, তেতিয়ালৈকে এই শৰীৰটোৰ কি থাকিব? ভেলু থাকিব। আৰু যিদিনাখনে আত্মাই উৰি যাব, সেইদিনাখনে এই শৰীৰটোৰ ভেলু কি হৈ যায়? জিৰ' হৈ যায়। ইমিডিয়েটলি সেই সম্পত্তি, সেই বেংক বেলেঞ্চ, সকলো টকা পইচা, যত মান সন্মান, এইটো শৰীৰৰ নামৰ পৰা বেলেগ এটা নামলৈ শ্বিফ্ট হৈ যায়, ট্ৰান্সফাৰ হৈ যায়। যায়নে? যায়। তাৰমানে কি, আমি জীৱনত যি কৰিছোঁ কাৰ বাবে কৰিছোঁ? আনৰ বাবে কৰি আছোঁ। আনৰ বাবে মানে নিজৰ পোপোৱালী, সতি সন্তান, স্বামী স্ত্ৰীৰ বাবে, স্ত্ৰী স্বামীৰ বাবে, ভাই ভনী, মা দেউতা বা বিভিন্নজনৰ কাৰণে আমি কৰি আছোঁ। কৰি থাকোঁতে কেৱল আমি যদি এটা বস্তু লগত লৈ চলোঁ, তেতিয়া কি হ'ব? যিবোৰ পাৰ্থিৱ সম্পত্তি আমি গোটোৱাম, উদাহৰণস্বৰূপে ঘৰ, মাটি, গাড়ী, সা সম্পত্তি যিমান আমি গোটাম, তাৰ পৰা যিটো সন্তুষ্টতা আহিব, সেইটোৱে আপোনাক সকলো সময়তে ভৰপূৰ কৰিব। এতিয়া কি হয়, যদি আমি আজি অকণমান সম্পত্তি গোটালোঁ, কাইলৈ তাতকৈ আৰু অকণ বিৰাট সম্পত্তি গোটোৱা আমি হেঁপাহত থাকোঁ, আৰু সিয়ে কি কৰে, লাহে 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 আমাৰ মালিকক, এই শৰীৰৰ মালিকক কি কৰে, ডিষ্টাৰ্ব কৰে, কৰেনে? কৰে নহয়। আৰু কৰিলে কি হয়, যেতিয়া এক্সপেক্টেশ্যন নামৰ এটা বীজাণু, এটা ভাইৰাছে আমাক আক্ৰমণ কৰিবলৈ আৰম্ভ কৰিব, তেতিয়া কি হ'ব, আমাৰ মানসিক অশান্তি, মানসিক অস্থিৰতা, মানসিক বিভ্ৰান্তি, মানসিক বিভিন্ন ধৰণৰ নিষ্ক্ৰিয়তা, মনে কাম কৰিবলৈ এৰি দিয়ে, তেনেকুৱা ধৰণৰ আমি পজিশ্যনলৈ গুচি যাওঁ। নিৰাকাৰ পৰমপিতা পৰমাত্মাৰ মহাবাক্য, তোমাৰ মালিকক যদি তুমি সকলো সময়তে মোৰ লগত একাত্ম কৰি চলোৱা, মই তোমাক পাৰ্থিৱ সম্পত্তিৰ লগতে তোমাৰ মানসিক শক্তি, আনন্দ, সুখ সকলো মই তোমাক ভৰপূৰ কৰোৱাই থাকিম। লাগিলে শাৰীৰিক সম্পত্তি একোৱেই নাথাকক, বেংক বেলেঞ্চ জিৰ' আছে, অ'কে, তাতো আমি সন্তুষ্ট হৈ থাকিব পাৰিম। ঠিক আছে, মোৰ সন্তানে পজিশ্যন পোৱা নাই, ৰেংক পোৱা নাই, তাৰ বাবে মই তাকো ডিষ্টাৰ্ব নকৰোঁ, মই নিজেও ডিষ্টাৰ্ব নহওঁ, তাৰ বাবে মই ভালকৈ অনুশীলন কৰাম, আৰু ভালকৈ মই পঢ়ুৱাম, আৰু পঢ়িবলৈ তাৰ মালিকক, সেই সন্তানৰ মালিককো মই শক্তি যোগাম। সেইটোহে আচল শক্তি, নহয় জানো? দ্বিতীয়তে, মোৰ স্বামীয়ে বা স্ত্ৰীয়ে চাকৰি বাকৰি কৰে, মোক একো দিব পৰা নাই, মই বিচৰা ধৰণৰে, তাতো মই সন্তুষ্ট হৈ থাকিম।
কেনেকৈ সম্ভৱ? নিৰাকাৰ পৰমপিতা পৰমাত্মাই সেইবাবে কয় যে তুমি সকলো শক্তিৰে শক্তিবান, সেইবাবে তোমাক আনৰ পৰা একো নালাগে, আনৰ পৰা আমাক আচলতে একো নালাগে। সেইবাবে আজিৰে পৰা যিসকলে ঘৰ গৃহস্থ সংসাৰত আছে, সকলোৱে এজনে আনজনৰ ওপৰত থকা এক্সপেক্টেশ্যন নামৰ ভাইৰাছটোক আজিৰ পৰা আপুনি মাৰি পেলাওক। ই এটা কু ভাইৰাছ, ই এটা বহুত প্ৰয়োজনীয় ভাইৰাছ, যিটোৱে কি কৰে, যিটোৱে বৰ ডিছেটিছফেকশ্যন আনে জীৱনত, অসন্তুষ্ট আনে আৰু প্ৰতিজনকে আঘাত কৰে। কেনেকৈ কৰে? মই উদাহৰণস্বৰূপে মোৰ স্বামীৰ ওপৰত এক্সপেক্টেশ্যন কৰি বহি আছোঁ, আপুনিও বহি আছে, মোক এইটো দিব সেইটো দিব, তাৰপিছত কি হ'ল, তেওঁ কিবা কাৰণত দিব নোৱাৰিলে, বাৰু বস্তুগত দিয়াটো বাৰু মই অকণমান ছেকেণ্ডাৰীকৈ ৰাখিছোঁ। উদাহৰণস্বৰূপে মই বিচাৰিছোঁ, আপুনি বিচাৰিছে মোক স্বামীয়ে খুব মৰম কৰক, মোকেই সন্মান কৰক, মোকেই ৰেচপেক্ট দিয়ক, মোৰ লগতেই থাকক, মোৰ লগতেই কথা পাতক, বা বেলেগ বিভিন্ন কাৰোৰ লগত একো হলি গলি কৰিব নালাগে, বা মোক মোৰ কথাটোৱেই মানক, ৰাইট ন? এনেকৈ আমি ভাবোঁ ন, কেতিয়াবা আমি সিদ্ধান্ত দিওঁ, সিদ্ধান্তটো খুব সুন্দৰ হয়, ইণ্টেনশ্যন খুব পবিত্ৰ হৈ থাকে, কিন্তু কি হয়, আমাৰ দিয়াৰ ধৰণটোৱে আমাৰ দিওঁতে সেই এক্সপেক্টেশ্যন নামৰ এটা যিটো বীজাণু সি মিক্স হৈ যায়, আৰু যেতিয়া এটা বস্তু মিক্স হৈ যায় সি ডুপ্লিকেট হৈ যায়, নহয় জানো? অৰিজিনেলি আমাৰ পবিত্ৰতা, অৰিজিনেলি আমি পিয়'ৰ, আমি এটা ইণ্টেনশ্যনেলি ভাল সিদ্ধান্তই দিওঁ, কিন্তু সিদ্ধান্তটো কেতিয়াবা কি হয়, ঘৰখনত নৰজে, নৰজিলে আমিও কি হৈ যাওঁ, নাৰাজ হৈ যাওঁ। কিয় নাৰাজ হৈ যাওঁ? মইতো সঠিক সিদ্ধান্ত দিছিলোঁ, কিয় মোৰ কথাটো নামানিলে? ঘৰ সংসাৰত থাকিলে এই সৰু সৰু কথাবোৰ বহুত ক্ৰিয়া কৰে, নহয় জানো? গতিকে এই ক্ৰিয়াখিনি যে কৰে, কোনে উপভোগ কৰে? আমাৰ আত্মাই উপভোগ কৰে। আৰু কৰি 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 কি হয়, আত্মাই নিজৰ পাৱাৰ, নিজৰ শক্তি কমি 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 গৈ থাকে। সেইবাবে আজিৰে পৰা যিসকল ঘৰ গৃহস্থ সংসাৰত আছে, এক্সপেক্টেশ্যন নামৰ এই ভাইৰাছটোক আহক আমি মাৰি পেলাওঁ। তাৰ বাবে মাত্ৰ কেইটামান সহজ টিপছ, একেবাৰে সহজ টিপছ, যিকেইটা টিপছে আপোনাক ইমান বেছি শক্তিবান কৰিব, আৰু আপুনি সেই যিটো বিশেষত্বতা, যিটো আপুনি ডিফাৰেঞ্চিয়েট, সেইটো আপুনি অনুভৱ কৰিব, আৰু সেইদিনা আপোনাৰ এনেকুৱা লাগিব, সঁচাটো মইনো কিয় এক্সপেক্ট কৰি আছিলোঁ, যিটো মোৰ ভিতৰত আছে মই আনক দিব লাগে, অথচ মই বেলেগৰ পৰা হাত পাতি আছোঁ ন? এটা কথা সদায় মনত ৰাখিব, যিসকল ঘৰ গৃহস্থ সন্তান সন্ততি পতি পত্নী স্বামী স্ত্ৰী দাদি ইত্যাদি বিভিন্ন সম্বন্ধৰে ভৰপূৰ হৈ আছে, সেইসকলে সদায় মনত ৰাখিব, এয়া মোৰ কৰ্মৰ ফল্ডাৰ, প্ৰতিটো সম্বন্ধ মোৰ এটা ফল্ডাৰ, লওকচোন এটা এটা ফল্ডাৰ কৰিবলৈ কিমান ইজি হ'ব আপোনাৰ কামটো কৰিবলৈ। আমি অফিচত ফল্ডাৰ বনাওঁ, ফাইল বনাওঁ, কম্পিউটাৰত বহুত ফাইল বনাওঁ, ভাবি লওক আপোনাৰ আত্মাৰূপী কম্পিউটাৰত বিভিন্ন ফল্ডাৰ আছে, দেই বিভিন্ন ফল্ডাৰ আছে, এটা মোৰ সন্তান সন্ততিৰ ফল্ডাৰ এটা আছে, স্বামী স্ত্ৰীৰ ফল্ডাৰ এটা আছে, বেলেগ মিত্ৰ সম্বন্ধীয় ফল্ডাৰ আছে, ভাবি লওকচোন, ইমাজিন কৰকচোন, আছে ন? এতিয়া পৰমাত্মাই এটা সহজ টিপছ দিছে, সেইটো হৈছে যিমানেই ফল্ডাৰ তোমাৰ তাত নাহক কিয়, সৰ্বপ্ৰথমে যাৰ বেছি ফল্ডাৰ সি বেছি সৌভাগ্যৱান, কিয় বাৰু? কাৰণ তেওঁৰ টাৰ্গেট বেছি, টাৰ্গেট বেছি হ'লে কি হ'ব, এচিভমেণ্ট বেছি হ'ব, এচিভমেণ্ট বেছি হ'লে কি হ'ব, আমি বেছি আমি আৰ্নিং পাম, ৰাইট ন? সেইবাবে পৰমাত্মাই কৈছে যে তোমাৰ যিমান ফল্ডাৰ আছে সকলো ফল্ডাৰক এক কৰি পেলোৱা, পাৰিবনে? এক, মোৰ সতি সন্তান পতি পত্নী স্বামী স্ত্ৰী শাহু শহুৰ ননদ বোৱাৰী গোটেইবিলাক এটা ফল্ডাৰ, অঁ পৃথক পৃথককৈ থাকিব পাৰে, কাৰণ মোৰ বাবে কিন্তু এটা ফল্ডাৰ, পাৰিবনে? পাৰিব লাগিব। আপুনি আজিৰ পৰা চেষ্টা কৰক, চেষ্টা কৰি কওক যে সকলো মোৰ বাবে কেৱল এটা পৰিস্থিতি আৰু ফল্ডাৰ, মোক ঈশ্বৰে দি পঠোৱা এটা ফল্ডাৰ, এনেকৈ ভাবকচোন এবাৰ। তাৰপিছতে আপুনি আপোনাৰ আত্মাক সবল কৰিব লাগিব। চাওক এতিয়া পৃথিৱীত যদি আমি আনৰ পৰা শক্তি বিচাৰোঁ, আনৰ পৰা সব বিচাৰোঁ, আমাক কোনে দিব? কোনেও কাকো শক্তি, আনন্দ, সুখ প্ৰাপ্তি, দিব্যতা, পবিত্ৰতা কেতিয়াও দিব নোৱাৰে।
কেতিয়াও দিব নোৱাৰে, নহয় জানো? কিন্তু আমি দিব পাৰোঁ, দিব পৰা হৈ যাবগৈ আপুনি। যেতিয়া আপুনি দিব, আপোনালৈ কি আহিব বাৰু, নহয় জানো? গতিকে আমি আজিৰে পৰা এটা কাম কৰোঁ, ৰাতিপুৱা অমৃত বেলা কেইটামান যদি আপুনি এফাৰ্মেশ্যন যদি আপুনি কৰে, অমৃত বেলা কিন্তু ব্ৰহ্ম মুহূৰ্ত, 3 বজাত কিন্তু উঠিব পাৰিব লাগিব, 10 মিনিটৰ কাৰণে উঠক, এলাৰ্ম দি লওক। তাৰোপৰি ওচৰৰ ব্ৰহ্মা কুমাৰীজত গৈ ৰাজযোগৰ প্ৰশিক্ষণ লওক। যিটো এতিয়া আমি অমৃত বেলা কৰোঁ তাক আমি ৰাজযোগ বুলি কওঁ। ৰাজযোগ মানে নিজে নিজৰ ৰজা হোৱাৰ যোগ। বহুত জ্যোতিষী ওচৰলৈ যেতিয়া আমি যাওঁ তেতিয়া কি কয়, আপোনাৰ ৰাজযোগ আছে, এনেকৈ কয়। দে কিটা মানে আপোনাৰ ৰজা হোৱাৰ যোগ আছে। আমি কাৰ ৰজা? আমি শৰীৰৰ ৰজা নহয়, আমি নিজে নিজৰ ৰজা, আমি নিজে নিজৰ ৰজা। আমাৰ মালিক কোন? আত্মা। মই মোৰ আত্মাৰ মালিক। মোৰ মন বুদ্ধিত যি কথাই ডিষ্টাৰ্ব কৰে, যি কথাই যন্ত্ৰণাত দুখ দিয়ে, সেয়া মই আজিৰে পৰা কেতিয়াও চিন্তনত নানো। পাৰিবনে? পাৰিব, আপুনি পাৰিব। ৰাতিপুৱা 3 বজাত উঠি পেলাই কেইটামান কেৱল নিজক প্ৰতিজ্ঞা কৰক। তাকো কাৰ ওচৰত? ঈশ্বৰ, আল্লাহ, গড, ভগৱান, বাইগুৰু, পবিত্ৰতা স্বৰূপ, মহাজ্যোতি, এই সৃষ্টিৰ সৃষ্টিকৰ্তা, যিয়ে এই গোটেই ধৰণীক বনাইছে, তেওঁৰ ওচৰত আপুনি প্ৰতিজ্ঞা কৰক। 100% আপুনি 21 দিনৰ প্ৰতিজ্ঞাৰ অন্তত আপোনাৰ মন বুদ্ধিত যি সন্তুষ্টতা, আনন্দ আহিব, সেয়া আপুনি অনুভৱ কৰি এক স্বৰ্গীয় সুখ লাভ কৰিব। আৰু আপোনাৰ জীৱনৰ যিবোৰ সৰু সুৰা প্ৰব্লেম আছে সেইবোৰ শ্বৰ্ট আউট হ'বলৈ আৰম্ভ কৰিব। ৰাতিপুৱা শুই উঠি অমৃত বেলা যে হে ভগৱান, হে আল্লাহ গড, মৰমৰ পৰম পিতা পৰমাত্মা, তোমাক অশেষ ধন্যবাদ। মই বুজিছোঁ যে সকলো সম্বন্ধ, সকলো তুমি মোক যি কাম দিছা, যি কৰ্ম মই লৈ আহিছোঁ, সম্বন্ধ, পৰিস্থিতি, পৰিৱেশ, সকলো মোৰ বাবে এটা কৰ্মৰ ফল্ডাৰ। আজিৰে পৰা মই মোৰ কৰ্মৰ ফল্ডাৰক অতি সন্তুষ্টতা, আনন্দতাৰে, শান্তিপূৰ্বকভাৱে প্ৰতিটো কৰ্ম মই ৰূপায়ণ কৰিম। মই শান্তি, আনন্দ, সুখ স্বৰূপ আত্মা, মই দিব্য পবিত্ৰ স্বৰূপ আত্মা, মই জ্ঞান আৰু শান্তিৰ সাগৰ, নিৰাকাৰ ঈশ্বৰৰ সন্তান। মই পাৰিম কৰিবলৈ, মই পাৰিম, মই সকলোকে সলনি কৰিব পাৰিম, মই সকলোকে মই সলনি কৰিব পাৰিম, আৰু মই নিজে নিজক সলনি কৰিবলৈ পাৰিম। এনেকৈ যদি আপুনি নিজকে প্ৰতিজ্ঞা কৰে, তাৰপিছতে সকলো সম্বন্ধ, যিমান যিমান আপোনাৰ ইম্পৰ্টেণ্ট সম্বন্ধ বা দিনটোত আপুনি যি যি কৰ্ম কৰে, সকলোৰে মুখমণ্ডল হওক, সকলো মোৰ মনলৈ আনক, আনি পেলাই কওক, সকলো মই সকলোৰে প্ৰতি সমান কল্যাণকাৰী, মই সকলোকে শুভকামনা, শুভাৱনা দিওঁ, মোৰ আশীৰ্বাদ সকলোৰে লগত আছে। আজিৰে পৰা মই মোৰ কল্যাণকাৰী মনোভাৱত স্থিত থাকি প্ৰতিটো সম্বন্ধ, প্ৰতিটো পৰিস্থিতিত নিজক শান্ত, আনন্দ, সুখস্বৰূপত ৰাখি মই প্ৰতিটো কৰ্ম আৰু প্ৰতিটো সম্বন্ধক প্ৰতিপাল কৰিম। মোৰ ঘৰ দিব্যতাৰে ভৰা, মোৰ ঘৰত থকা প্ৰতিটো সম্বন্ধ একত্ৰ, মোক সকলোৱে সহযোগ কৰে, মই সকলোকে সহযোগ কৰোঁ। মই শান্তি, আনন্দ, সুখ, দিব্যতাৰ, পবিত্ৰতাৰ সাগৰ, নিৰাকাৰ ঈশ্বৰৰ সন্তান। মই শান্ত আৰু সুখস্বৰূপ, এনেকৈ কওক ৰাতিপুৱা। মোক কাৰোৰে পৰা একো নালাগে, মই নিৰাকাৰ পৰমাত্মাৰ পৰা উত্তৰাধিকাৰী সত্ত্বে সকলো দিব্যগুণৰে ভৰপূৰ আত্মা। যিমানেই নিজক মটিভেট কৰিব সিমানে আপোনাৰ আত্মা শক্তিশালী হ'ব আৰু দেখিব গোটেই বায়ুমণ্ডলত আপোনাৰ প্ৰভাৱ বিস্তাৰ হ'ব। দে গতিকে ৰাতিপুৱা ঘৰখনক নিজৰ তীৰ্থস্থানলৈ ৰূপান্তৰ কৰা। নিজৰ মনক আমি মন্দিৰ বুলি কওঁ, মন্দিৰটোক আপুনি বনোৱা, ভাইব্ৰেশ্যনৰ নিজৰ ওৰা বনোৱা, তাৰপিছতে প্ৰতিটো কৰ্ম আপুনি কৰিবলৈ আৰম্ভ কৰক। আপোনাৰ দ্বাৰা সৃষ্টি হ'ব এক নতুন জীৱন, প্ৰত্যেকে আপোনাৰ সেই সুখ আৰু শক্তি লৈ এক নতুন জীৱনৰ সোৱাদ পাব। আহক আমি আমাৰ জীৱন পৰিৱৰ্তন কৰোঁ। ওম শান্তি।